গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ নিউট্ৰেলাৰ এটি টেষ্টি ৰেচিপি। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এনেদৰে আপোনালোকে বনাই পিনি খাই চাবচোন, খাবলৈ বহুত সোৱাদ হয়। এতিয়া মই নিউট্ৰেলা কেইটামান তিয়াই থৈছিলোঁ, তিয়াই মেলি এইখিনি ধুই ল'লোঁ। ধুই মেলি এতিয়া মই পানীখিনি চেপি ল'ম। চেপি পিনি বাতি এটাতে থৈ দিম। এতিয়া মই গেছতে কেৰাহীখন পাতি ল'লোঁ। কেৰাহীখনত তেলখিনি ঢালি পিনি তেলখিনি গৰম হোৱাৰ পিছত চয়াবিনখিনি অকণমান ফ্ৰাই কৰি ল'ম। চয়াবিনৰ কেঁচা গোন্ধখিনি যোৱালৈকে। এইখিনি ফ্ৰাই কৰোঁতে কিন্তু মই গেছটো একেবাৰে কম কৰি থৈছোঁ। চয়াবিনখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই বাতি এটাতে উলিয়াই লৈছোঁ। এতিয়া মই প্লেট এখনতে লাল মিৰ্চ, হালধি, নিমখ, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, চব্জি মছলা আৰু গৰম মছলা উলিয়াই ল'লোঁ। এতিয়া মই আৰু এখন প্লেটত নহৰু আদা উলিয়াই লৈছোঁ। এইখিনিতে মই খুন্দনাতে পিচি ল'ম। মই ফ্ৰাই কৰি থৈ দিয়া চয়াবিনখিনিতে মছলাখিনি আৰু খুন্দি থোৱা নহৰু আৰু আদাখিনি ইয়াতে দি মেলি সানি ল'ম এতিয়া। ভালদৰে গোটেইখিনি মিহলাই লৈছোঁ। তেতিয়া মই এইখিনি অকণমান দেৰি কাৰণে ঢাকি মেলি থৈ দিম। তেতিয়া মই আৰু এখন প্লেটতে পিঁয়াজ 3টামান কাটি ল'লোঁ। এতিয়া পিঁয়াজখিনিও মই অকণমান দেৰি ফ্ৰাই কৰি ল'ম। পিঁয়াজখিনি ফ্ৰাই কৰোঁতেও কিন্তু মই গেছটো একেবাৰে কম কৰি লৈছোঁ। এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ। এতিয়া মই প্লেট এখনতে উলিয়াই ল'লোঁ। এতিয়া মই এই পিঁয়াজখিনি মিক্সিটোতে পিচি লওঁগৈ। এতিয়া মই প্লেট এখনতে তেজপাত, গোটা জিৰা, পাঁচফোৰণ, ইলাইচি, লং, ডালচেনি, শুকান জলকীয়া উলিয়াই ল'লোঁ। এতিয়া মই কেৰাহীখনতে তেল ঢালিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত গোটা জিৰা আৰু পাঁচফোৰণখিনি দি ল'লোঁ। প্লেটত থকা লং, ইলাচিবিলাক তেলতে দি ল'ম। গোটেইখিনি গোটা মছলা দিয়াৰ পিছত হাতাখন দি লৰাই দিছোঁ। এতিয়া মই পিচি থোৱা পিঁয়াজখিনি ইয়াতে দি ল'ম। ইয়াতে মই এতিয়া হালধি আৰু সোৱাদ অনুযায়ী নিমখ অকণমান ঢালি ল'লোঁ। মছলাখিনি অকণমান দেৰি ভজাৰ পিছত কাটি থোৱা আলুটো ইয়াতে দি ল'লোঁ। আলুখিনি অকণমান দেৰি ভজাৰ পিছত চয়াবিনখিনি ইয়াতে ঢালি ল'লোঁ।
এইখিনি অকমান দি ভজাৰ পিছত মই ইয়াতে পানী অকমান দি ললো এতিয়া মই এইখিনি ঢাকনখন লগাই পিনে গেছটো কম কৰি পিনে অকমান দে উতলাম অকমান দে এইখিনি উতলাৰ পিছত মই ইয়াতে মান ধনিয়া অকমান দি লৈছো চাওকচোন দেখিবলৈ ইমান ধুনীয়া হৈছে এইখিনি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি ল'ম এয়া মই বাটিটোতে উলিয়াই ললো এই সয়াবিনৰ যদি ভিডিঅ'টি ভাল পালে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব দেই আজিলৈ বাই বাই